চাহ বাগিচা শ্রমিকক নিয়মিতভাবে দৰমহা দিব পৰা নাছিল ২৫ জন মিয়া শিলিগুড়ির পৰা আনি এই চাহ বাগিচাত কাম কৰিবলৈ লগায় নমস্কাৰ জয় অসম জয় হিন্দ মই অবয়ব ভূঞা এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ পুনৰ এবাৰ অসমত অসমীয়া বনাম মিয়াৰ এটা কথা উত্থাপন হৈছে মৰাণৰ হিংৰিজান নামৰ এই চাহ বাগিচা যি চাহ বাগিচা এণ্ড্ৰু ইউল কোম্পানী এণ্ড লিমিটেডৰ অধীনত আছে এই কোম্পানীৰ অধীনত থকা এই চাহ বাগিচাৰ পৰিচালকে চাহ বাগিচা শ্ৰমিকক নিয়মিতভাৱে দৰমহা দিব পৰা নাছিল তাৰ পিছত হঠাৎ শিলিগুৰিৰ পৰা ২৫ জন মিয়া আনি চাহ বাগিচাত কাম কৰাৰ ফলত এতিয়া চাহ বাগিচাৰ শ্ৰমিকৰ মাজত যাক লৈ তেওঁলোকে এক প্ৰতিবাদ সাব্যস্ত কৰে নিয়মিতভাৱে দৰমহা দিব নোৱাৰাৰ ফলত এই চাহ বাগিচাৰ শ্ৰমিকসকলে কামলৈ যোৱা নাছিল যাৰ ফলত এই চাহ বাগিচাৰ পাতবোৰ কাটিবলৈ কোনো মানুহ নাছিল ইয়াকে দেখি পৰিচালকে ২৫ জন মিয়া শিলিগুৰিৰ পৰা আনি এই চাহ বাগিচাত কাম কৰিবলৈ লগায় তেওঁলোকে নিজৰ খং প্ৰতিবাদ কৰি আগবঢ়ায় বা দেখুৱায় যে কি ধৰণে তেওঁলোকৰ কাম খাবলৈ হয়তো বহু মিয়া এতিয়া বাহিৰৰ পৰা এই চাহ বাগিচাৰ পৰিচালকসকলে আনি পালে এই চাহ বাগিচাৰ শ্ৰমিকসকলৰ কাম খাবলৈ আৰম্ভ কৰিছে যি সময়ত অসম চৰকাৰে চাহ বাগিচাৰ শ্ৰমিকক লৈ বিভিন্নখন আঁচনি সন্মুখলৈ আহিছে যাতে তেওঁলোকে এটা নিয়মিতভাৱে দৰমহাৰ লগতে এটা ফাইনেন্সিয়েল এছিষ্টেঞ্চ পাই থাকে অথবা অৰ্থনৈতিক সাহাৰ্য চৰকাৰৰ ফালৰ পৰা চাহ বাগিচাৰ শ্ৰমিকক দিবলৈ চেষ্টা কৰি আছে তেনেকুৱা এটা সময়তে এই চাহ বাগিচাৰ পৰিচালকে শিলিগুৰিৰ পৰা ২৫ জন মিয়া আনি এই চাহ বাগিচাৰ শ্ৰমিকৰ কাম খাবলৈ চেষ্টা কৰিলে আজিৰ সময়ত প্ৰশ্ন আহে যে যি সময়ত আমি অসমত অসমীয়া সবল হোৱাৰ কথা কওঁ অসমীয়াৰ সবলীকৰণৰ কথা কওঁ বাহিৰৰ পৰা এনেকৈ মিয়া আনি যি আচলতে নীতি এসময়ত ব্ৰিটিছে অৱলম্বন কৰিছিল অসমত একেই তেনেকুৱা নীতিলৈ আজি অসমীয়াৰ কাম অথবা চাহ বাগিচাত কৰ্মৰত হৈ থকা এই শ্ৰমিকসকলৰ কাম খাবলৈ চেষ্টা কৰিছে নেকি এই চাহ বাগিচাৰ পৰিচালকসকলে বৰ্তমান সময়ত এনেকুৱা খবৰ পোৱা গৈছে যে বাগিচাৰ পৰিচালকে এখন এম্বুলেঞ্চত উঠাই যিসকল ২৫ জন মিয়া শিলিগুৰিৰ পৰা অনা হৈছিল তেওঁলোকক এটা অজ্ঞাত স্থানলৈ লৈ তাতে হয়তো লুকাই বা থৈ দিছে কোনো গম নাপায় তেওঁলোকক বৰ্তমান সময়ত ক'ত ৰখা হৈছে দৰাচলতে প্ৰশ্নটো হৈছে যে যি সময়ত আমি অসমীয়াৰ কথা কৈ থাকোঁ বিশেষকৈ অসমৰ জনজাতীয় লোকসকলৰ কথা কৈ থাকোঁ তেওঁলোকৰ কৰ্মসংস্থাৰ কথা পাতি থাকোঁ তেনেকুৱা এটা সময়ত এই ধৰণৰ ঘটনাই কেনেকুৱা এটা সমাজত বাৰ্তা দিয়ে সেয়া আজিৰ সময়ত এক ডাঙৰ প্ৰশ্ন আপোনালোকে কমেণ্ট ছেকশ্যনত জনাওক যে দৰাচলতে চাহ বাগিচাৰ শ্ৰমিকসকলৰ কাম এনেকৈ খাই বাহিৰৰ পৰা মিয়া আনি কৰ্মৰত কৰাটো ঠিক হৈছে নে ঠিক নাই হোৱা কমেণ্ট ছেকশ্যনত আপোনালোকৰ মতামত জনাব এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ